নজনাৰ অধীনত পুনৰবাৰ হাই ছেকেণ্ডেৰী পাছ তথা বি এছ চি নাৰ্ছিং পাছৰ বাবে এটা সুখবৰ লৈ আনিছোঁ যে জি এম ই অৰ্থাৎ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছামৰ ফালৰ পৰা নতুনকৈ কিছুমান পোষ্ট ৰিলিজ কৰা হৈছে হাই ছেকেণ্ডেৰী আৰু বি এছ চি নাৰ্ছিঙৰ বাবে। ত' তাত কেনেকৈ এপ্লাই কৰিব বা কেনেকুৱা ধৰণৰ প্ৰচেছ হ'ব, কি সম্পূৰ্ণ প্ৰচেছৰ ভিতৰটো দেখুৱাম। প্ৰথমে আপোনালোকক অফিচিয়েল নটিফিকেশ্যন দেখুৱাই লৈছোঁ। তো এইখনে যে সেই অফিচিয়েল নটিফিকেশ্যনটো যিটো জাৰি কৰিছে ডি এম ইৰ ফালৰ পৰা, তো ডি এম ই মানে আপোনালোকে গম পায়। য'ত আপোনালোকক অনলাইন হিচাপত আপোনালোকে দুটা পোষ্টৰ বাবে আবেদন বিচাৰিছে। প্ৰথম পোষ্টটোৰ নাম হৈছে ষ্টাফ নাৰ্ছ, য'ত আপোনালোকক বি এছ চি নাৰ্ছিং পাছ কৰিলেই আপোনালোকে আবেদন কৰিব পাৰিব। যদিহে কোনোবা ল'ৰা ছোৱালীয়ে বি এছ চি নাৰ্ছিং পাছ কৰিছে যিকোনো ৰিকগনাইজ কাউঞ্চিলৰ ফালৰ পৰা, তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰে। ইয়াত দৰমহা যথেষ্ট ভাল দিয়া আছে, 14,000ৰ পৰা আৰম্ভ কৰি 4,500লৈকে, আৰু লগতে গ্ৰেড পে দিয়া হ'ব 8,700কৈ। ইয়াত টোটেল পোষ্ট থাকিব 484টা। ইয়াত আপোনালোকে কেটেগৰি ৱাইজ যদি ৰিজাৰ্ভেশ্যনটো চাব বিচাৰে ইয়াত চাব পাৰিব। জেনেৰেলৰ বাবে থাকিব 194টা, অ' বি চি এম অ' বি চি মিলে 121টা, এছ চিৰ বাবে 29টা, এছ টি প্লেনছৰ বাবে থাকিব 48টা, লগতে এছ টি হিলছৰ বাবে থাকিব 24টা, আৰু ই ডাব্লিউ এছৰ বাবে 48, আৰু লগতে পি এইচৰ বাবে 20টা থাকিব। নেক্সট পোষ্টটোৰ নাম হৈছে আই চি ইউ টেকনিচিয়ান, য'ত আপোনালোকক চিম্পলি হাই ছেকেণ্ডেৰী পাছ বিচাৰিছে। ইয়াত হাই ছেকেণ্ডেৰী পাছ আপোনালোকে ছায়েন্স বেকগ্ৰাউণ্ডৰ পৰা হ'ব লাগিব, লগতে যিকোনো মানে কি আৰু আই চি ইউ ডিপ্ল'মা থকাটো কম্পালচৰি। ইয়াত দৰমহা যথেষ্ট ভাল দিয়া আছে, 14,000ৰ পৰা আৰম্ভ কৰি 60,500লৈকে মিনিমাম যিটো পে স্কেল থাকিব দিয়াই হ'ব। তাৰ উপৰিও গ্ৰেড পে দিয়া হ'ব 6,200কৈ। লগতে ইয়াত টোটেল পোষ্টৰ যদি চাওঁ ইয়াত 125টা টোটেল পোষ্ট আছে। ইয়াত আপোনালোকে কেটেগৰি ৱাইজ যদি ৰিজাৰ্ভেশ্যন চাব বিচাৰে ইয়াত চাব পাৰিব। জেনেৰেলৰ বাবে থাকিব 50টা, অ' বি চি এম অ' বি চিৰ বাবে থাকিব 31টা, এছ চিৰ বাবে 8টা, আৰু এছ টি প্লেনছৰ বাবে থাকিব 13টা, এছ টি হিলছৰ বাবে থাকিব 6টা, ই ডাব্লিউ এছৰ বাবে থাকিব 12টা, লগতে পি এইচৰ বাবে দিয়া হ'ব 5টা পোষ্ট। নেক্সট আমি কথা পাতিম ৰিজাৰ্ভেশ্যনৰ ওপৰত। ত' ৰিজাৰ্ভেশ্যন বুলি যদি কওঁ ইয়াত স্পেচিয়েলি যিখিনি নেকি ছোৱালী আছে বা মহিলা আছে তেওঁলোকৰ বাবে, আৰু যিখিনি নেকি কি বুলি কয় আপোনালোকক পাৰ্চন উইথ ডিচেবিলিটি তেওঁলোককো ৰিজাৰ্ভেশ্যন থাকিব 100%। লগতে বয়সৰ যদি কথা পাতোঁ, যিটো হৈছে ইম্পৰ্টেণ্ট পইণ্ট, ইয়াত মিনিমাম বয়স বিচৰা হৈছে 18 বছৰ আৰু মেক্সিমাম বয়স বিচৰা হৈছে 38 বছৰ। তো ইয়াৰ আপোনালোকৰ যদি বয়স 1 জানুৱাৰী 2020ত গণা হ'ব। ইয়াৰ উপৰিও আপাৰ এজ ৰিলেকশ্যন দিয়া আছে, যদি যিখিনি নেকি অ' বি চি কেণ্ডিডেট বা এম অ' বি চি আছে তেওঁলোকে 41 বছৰলৈকে আবেদন কৰিব পাৰিব। লগতে যিখিনি নেকি এছ চি আৰু এছ টি ষ্টুডেণ্ট আছে তেওঁলোকে 43 ইয়াৰ্ছলৈকে আবেদন কৰিব পাৰিব। এইটো হৈছে এছ ৰিলেকশ্যন। নেক্সট কথা পাতি আপোনালোকে টাৰ্মছ আৰু কণ্ডিশ্যন আপোনালোকে পঢ়িব পাৰে, কি কি টাৰ্মছ আৰু কণ্ডিশ্যন লাগিব। তো ইয়াত আপোনালোকে ৰিকুৱাৰ্ড ডকুমেণ্টছখিনি চাই লওক। প্ৰথম কথা, আপোনালোকে এপ্লাই প্ৰচেছৰ যদি কথা পাতোঁ, চিম্পলি www.dme.assam.gov.in যাব, তাতে যিটো ৰেজিষ্টাৰ অপশ্যন আছে ৰেজিষ্টাৰত ক্লিক কৰিব আৰু ফৰ্মখন ফিল আপ কৰিব। লগতে ৰিকুৱাৰ্ড যিখিনি কি ডকুমেণ্টছ আছে, যেনেধৰণৰ পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ, লগতে ছিগনেচাৰ, এইচ এল চি এডমিট কাৰ্ড, লগতে মাৰ্কশ্বীট, নাৰ্ছিং কাউঞ্চিলৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, ইয়াৰ উপৰিও কাষ্ট চাৰ্টিফিকেট, ড্ৰাইভিং চাৰ্টিফিকেট যদি আছে, ড্ৰাইভিং চাৰ্টিফিকেট, তাৰপিছত ইকনমিক ৰিকনষ্ট্ৰাকশ্যন চাৰ্টিফিকেট, লগতে পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট, এইকেইখন আপোনালোকে ৰেডি কৰি আপোনালোকে এপ্লাই কৰিব। তো ইয়াত নেক্সট আমি কথা পাতিম এপ্লাই প্ৰচেছ কোন তাৰিখৰ পৰা আৰম্ভ হ'ব। তো প্ৰথম কথা, ইয়াৰ যিটো অনলাইন এপ্লাই প্ৰচেছ হয়, তো ইয়াত অহা 30 জুনৰ পৰা আৰম্ভ হ'ব আৰু 15 জুলাইলৈকে চলি থাকিব। তো ইয়াৰ যিটো 15 দিনৰ ভিতৰত আপোনালোকে অনলাইন কৰিব পাৰিব। তো ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায়, আৰু চেনেলটো ছাবস্ক্ৰাইব বা ভিডিঅ'টো লাইক, এইবিলাক আপোনালোকৰ নিজৰ কথা, কৰিলেও কৰিব নকৰিলেও নাই, মাত্ৰ আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।